हेलो फ्रेंड्स नमस्कार जनाइছোঁ আপোনালোকক মোৰ চেনেলটোলৈ আজি কলফুলৰ তিনিটা ৰেচিপি লৈ আহিছোঁ আৰু যদি ৰেচিপিকেইটা ভাল পায় লাইক কৰিব আৰু নতুনকৈ অহা ভিউৱাৰ্ছ সকলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই কলৰ ফুলেৰে আজি মই তিনিটা বেলেগ বেলেগ ধৰণৰ আইটেম বনাম। প্ৰথমতে এইটো মই সাফা কৰি লওঁ। এইখিনি মই বাকলি এৰুৱাই ললোঁ, এনেকৈ ল'ম আৰু এইখিনি এতিয়া মই সাফা কৰি ল'ম। এতিয়া মোৰ এই কটা হৈ গ'ল ফুলটো, কাটি ললোঁ এনেকুৱাকৈ সাফা কৰি ধুই ললোঁ। এতিয়া প্ৰথমতে মই এইটো আইটেম বনাম। এতিয়া এইখিনি মই সিজাম। ইয়াৰ কাৰণে মছলা লাগিব। ৰহুন লৈছোঁ সৰু সৰুকৈ কাটি, আদা লৈছোঁ সৰু সৰুকৈ কাটি, জলকীয়াও লৈছোঁ আৰু মই নৰসিংহৰ পাত লৈছোঁ। ইচ্ছা কৰিলে আপোনালোকে ধনিয়া পাত ল'ব পাৰিব। বাদাম লৈছোঁ কেইটামান আৰু এই বুটৰ দাইল লৈছোঁ। বুটৰ দাইলত সলনি আপোনালোকে কেঁচা বুট ল'ব পাৰিব। এতিয়া কুকাৰত মই বহাই দিলোঁ। অকণমান পানী দি দিম মই ইয়াতে। এতিয়া কুকাৰত ঢাকন বন্ধ কৰি দিম। এতিয়া গেছৰ ওপৰত বহাই দিলোঁ মই। 2টা বা 3টা চিটি আহিব দিম। এইখিনি সিজোৱা হৈ গ'ল। এতিয়া মই ঢাকনখন খুলি চাওঁ। দেখিছেনে? এইখিনি ঠাণ্ডা কৰি ল'ব লাগিব সম্পূৰ্ণ। এইখিনি ঠাণ্ডা হয় মানে মই কেৰাহী এখন পাতি দিছোঁ। গেছটো জ্বলাই দিম। ইয়াত সৰিয়হ তেল দিম, 2 চামুচমান তেল দি দিম। এতিয়া তেল গৰম হ'ল মোৰ, ৰহুনখিনি দি দিছোঁ। আদাখিনিও দি দিম লগতে। জলকীয়াখিনিও দি দিলোঁ। এতিয়া এইখিনি অকণমান সময় ভাজি ল'ম মই। এতিয়া মই বুটৰ দাইল যে লৈছিলোঁ সেইখিনি দি দিম। এইখিনি 2 মিনিটমান সময় ভাজি ল'ম মই। এতিয়া এইখিনি ভজা হ'ল মোৰ। এইখিনি বাদামখিনি দি দিছোঁ এইবাৰ। এইখিনি ভাজি ল'ম মই 1 মিনিটমান। এতিয়া নৰসিংহৰ পাতখিনি দি দিছোঁ। এতিয়া গেছটো বন্ধ কৰি দিম মই। এইখিনি ঠাণ্ডা হ'ব লাগিব। এতিয়া মোৰ এই ঠাণ্ডা হৈ গ'ল। এইখিনি দেখিছেনে? এইখিনি ঠাণ্ডা হৈ গ'ল আৰু ইয়াৰ মছলাখিনিও ঠাণ্ডা হৈ গ'ল। এতিয়া মই গোটেইখিনি মিক্সি জাৰ এটাত দি পিচি ল'ম। এইখিনি দি দিলোঁ। এতিয়া নিমখ মই জোখমতে দি দিম সোৱাদ অনুসৰি। এতিয়া এইটো বন্ধ কৰি দিলোঁ। এইখিনি মোৰ পিছা হৈ গ'ল। এতিয়া মই বাটি এটাত উলিয়াই লৈছোঁ।
এইখিনি মোৰ প্ৰথম আইটেম এইটো হৈ গ'ল। এতিয়া মই ছেকেণ্ড আইটেম বনাম। এই ফুলখিনিৰ লগত এটা আলু দি দিছোঁ, সৰু সৰুকৈ কাটি দিছোঁ এনেকুৱাকৈ, আৰু পিঁয়াজ লৈছোঁ এটা, সৰু সৰুকৈ কাটি লৈছোঁ, আৰু এইখিনি বটা লৈছোঁ। মই ৰহুন লৈছোঁ, আদা আৰু জলকীয়া একেলগে বটি লৈছোঁ। এতিয়া মই শুকান মছলা লৈছোঁ, জিৰা গুড়ি লৈছোঁ আধা চামুচ, গৰম মছলা আধা চামুচ লৈছোঁ সৰু চামুচেৰে, ধনিয়া গুড়ি আধা চামুচ লৈছোঁ, নিমখ সোৱাদ অনুসৰি আৰু হালধি লৈছোঁ। এতিয়া কেৰাহীখন মই উঠাই দিছোঁ। ইয়াত সৰিয়হ তেল দি দিম। দুই চামুচমান দি দিছোঁ। এতিয়া মোৰ তেলখিনি গৰম হৈ গ'ল। পিঁয়াজ দি দিছোঁ ইয়াতে। পিঁয়াজখিনি ভজা হৈ গ'ল। এতিয়া মই মছলাখিনি দি দিছোঁ। এইখিনি ভাজি ল'ম মই 1 মিনিটমান। মছলাখিনি ভজা হৈ গ'ল। এতিয়া মই এইখিনি দি দিছোঁ। এতিয়া হালধি দি দিছোঁ মই, ধনিয়া গুড়িখিনি দি দিলোঁ, জিৰা গুড়িখিনিও দি দিম। এতিয়া নিমখ সোৱাদ অনুসৰি দি দিম। এতিয়া লৰাই দিছোঁ এইখিনি মই। এতিয়া মই অকণমান পানী দি দিম। ঢাকোন এখন বন্ধ কৰি দিছোঁ। 2-3 মিনিটমান পিছত আকৌ চাই ল'ম মই। এতিয়া মই এবাৰ ঢাকনিখন গুচাই চাওঁ। এতিয়া গৰম মছলাখিনি দি দিম মই। এতিয়া ঢাকনিখন আৰু 1 মিনিটৰ কাৰণে দি দিম। মই ঢাকনিখন গুচাই চাওঁ। চব্জি হৈ গ'ল মোৰ। এতিয়া গেছটো অফ কৰি দিছোঁ মই। এই চাওক মোৰ ছেকেণ্ড আইটেম হৈ গ'ল। এতিয়া মই থাৰ্ড আইটেম বনাম। ইয়াৰ কাৰণে লাগিব মোক পিঠাগুড়ি, বেচন, জিৰা গুড়ি লৈছোঁ, ধনিয়া গুড়ি, জলকীয়া গুড়ি আৰু নিমখ লৈছোঁ। পিঠাগুড়ি দিম 4 চামুচ দিম। বেচন দিম 2 চামুচ। এতিয়া মছলাখিনি দি দিম। এইখিনি পানী দি দিছোঁ ইয়াতে। ঘোল বনাই ল'ম এটা মই। মই কেৰাহী এখন পাতি দিছোঁ। ইয়াতে তেল দি দিছোঁ, ৰিফাইন অইল দিছোঁ, আৰু মোৰ এইফালে ঘোলখিনিও হৈ গ'ল। এতিয়া এই ফুল যে এই ঘোলখিনি দি দিম। এটা এটাকৈ বহাই দিম মই।
এইখিনি হৈ গ'ল মোৰ। এতিয়া উঠাই দিছোঁ মই এইখিনি। এনেকৈ গোটেইখিনি মই দি দিম। এইখিনি এতিয়া হৈ গ'ল মোৰ। উঠাই দিছোঁ এইখিনি। এই চাওক মোৰ থাৰ্ড আইটেম হৈ গ'ল। এই ফাৰ্ষ্ট আইটেম, এই ছেকেণ্ড আইটেম আৰু এই থাৰ্ড আইটেম। এই দেখিছেনে এটা ফুলেৰে কেনেকৈ তিনিটা ৰেচিপি বনালোঁ।